এই মুহূর্তৰ আন এক ব্ৰেকিং নিউজ, লংকাত বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় পিয়লি বজাৰ বিবেকানন্দ কমপ্লেক্সত। ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে, জুইত যা গ'ল 5 লক্ষাধিক টকাৰ সম্পত্তি। অগ্নি নিৰ্বাপক বাহিনীৰ সময়মতে উপস্থিত হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ। স্থানীয় ৰাইজৰ তৎপৰতাত নিৰ্বাপিত হয় জুই, আৰু জুইৰ অগ্নিকাণ্ডৰ কাৰণ বৰ্তমান সময়লৈকে জানিব পৰা হোৱা নাই। লংকাত বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে, পিয়লি বজাৰৰ বিবেকানন্দ কমপ্লেক্সত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। এই বিধ্বংসী অগ্নিকাণ্ডত জুইত যা গৈছে প্ৰায় 5 লক্ষাধিক টকাৰ সম্পত্তি। অগ্নি নিৰ্বাপক বাহিনী সময়মতে উপস্থিত নোহোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ। স্থানীয় ৰাইজৰ তৎপৰতাত জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হয়, আৰু অগ্নিকাণ্ডৰ কাৰণ বৰ্তমান সময়লৈকে জানিব পৰা হয়। আমি দৃশ্য দেখুৱাইছোঁ টাইমেটৰসকলক, এনেদৰেই ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত সংঘটিত হয়। লংকাৰ পিয়লি বজাৰৰ বিবেকানন্দ কমপ্লেক্সত এই অগ্নিকাণ্ডৰ সূত্ৰপাত হয়, আৰু স্থানীয় ৰাইজে সন্দেহ প্ৰকাশ কৰিছে যে শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে। কিন্তু কি কাৰণত এই অগ্নিকাণ্ড সংঘটিত হ'ল বৰ্তমান সময়লৈকে জানিব পৰা হোৱা নাই, আৰু অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী পলমকৈ উপস্থিত হোৱাৰো অভিযোগ স্থানীয় ৰাইজৰ। পিয়লি বজাৰৰ বিবেকানন্দ কমপ্লেক্সত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয়। কিহৰ পৰা লাগিছে এইটো? এতিয়া আমি ভিতৰত তালা ভাঙি পেলাই খুলিলোঁ, খুলি পেলাই খাল পূৰা আগুন হৈ গ'ল। কিমান টকাৰ ক্ষয় ক্ষতি হৈছে? এতিয়া ক্ষতিটো 5-6 লাখমান হৈছে। 6 লাখ টকামান? 6 লাখ। কোনখিনি জেগাত লাগিছে যিহেতু? এইটো আমাৰ হাস্পিটেল হয়, মেডিচিনাৰ হোলচেলাৰ হয়। তেখেতে মানে চাৰ্জৰ পৰা গুচি গ'ল। যোৱাৰ পিছত এইটো আমি তো তলত দোকানদাৰি কৰি আছোঁ, হঠাৎ দেখিলোঁ যে জুই মানে মানে ধোঁৱা ওলাই গ'ল। আমি ধুমধাম আহি পেলাই চাবল দি পেলাই চাৰ্টাৰটো ভাঙিলোঁ, ভাঙি চালোঁ যে ক'ত পৰা আগত জুই লাগিব। জুইত মানে এতিয়া আৰু হাইভিগাৰ আহিছে, হাইভিগাৰ আহি পাইছে, আমি ভাঙি দিছোঁ। ভাঙি পেলাই আমিও ৰাইজে